নমস্কার বন্ধু বান্ধৱীসকল, মই জ্যোতি শিখাই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'। আজি ভিডিঅ'টোত মই আপোনালোকক পাৰ্ট টুৰ যিখিনি বাকী ৰৈছিলে আগৰ ভিডিঅ'টো সেইসমূহ আপোনালোকক দেখুৱাবলৈ লৈছোঁ। ইয়াতে ছেকেণ্ড যিটো পাৰ্ট বাকী আছিলে তাত আছে টাইপছ অফ ইনষ্ট্ৰাকশ্যনেল অবজেক্টিভছ। ইনষ্ট্ৰাকশ্যনেল অবজেক্টিভছৰ টাইপছখিনি ইয়াতে উল্লেখ কৰা হৈছে, দেখুৱাই দিছোঁ কিদৰে লিখা হৈছিলে। আপোনালোকে যদি কিবা ভুল দেখে তেনেহ'লে শুধৰাই ল'ব।
আজি ভিডিওটোত মই ব্লুমছ টেক্সনমিৰ গোটেইকেইটা ডমেইন আপোনালোকক দেখুৱাই আছোঁ। সেইবলৈকে ভিডিওটো চাই থাকিব। আজিৰ ভিডিঅ'টোত আছিলে ইমানখিনিয়ে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব আৰু যিসকলে প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিলৈ ইমানেই।